পুঁজিপতির ধনেরে চলিছে বিজেপি। পুঁজিপতি কোম্পানির সান্ডারে নির্বাচন খেলিছে বিজেপিয়ে। কেবল ইলেক্টোরেল বন্ডর জড়িয়তেই নহয়, ইলেক্টোরেল ট্রাস্টর জড়িয়তেও সর্বাধিক পুঁজি সংগ্রহ বিজেপির। চান্দা তথা বৰঙণি সংগ্ৰহেৰে অভিলেখ ৰচিছে বিজেপিয়ে। দেশৰ কোনো ৰাজনৈতিক দলে কোনো কালতেই সংগ্ৰহ কৰিব নোৱাৰা পৰিমাণৰ বৰঙণি সংগ্ৰহ কৰিছে বিজেপিয়ে। ইলেক্টৰেল বণ্ডৰ জৰিয়তে অজ্ঞাত উৎসৰ পৰা সৰ্বাধিক বৰঙণি আহৰণ কৰি ইতিমধ্যে অভিলেখ ৰচিছে বিজেপি দলে। এইবাৰ ইলেক্টৰেল ট্ৰাষ্টৰ জৰিয়তে পুঁজিপতি গোষ্ঠীৰ পৰা বিশাল বৰঙণি লাভেৰে অভিলেখ ৰচাৰ তথ্য উন্মোচিত হৈছে এডিআৰৰ প্ৰতিবেদনত। ইলেক্টোৰেল বণ্ডৰ দৰেই ৰাজনৈতিক দলসমূহৰ বৰঙণি সংগ্ৰহৰ বাবে আছে ইলেক্টোৰেল ট্ৰাষ্ট নামৰ আন এক আঁচনি। এই আঁচনিৰ অধীনত 2022-23 বৰ্ষত দেশৰ 8টা ইলেক্টোৰেল ট্ৰাষ্টে ৰাজনৈতিক দলসমূহক বিতৰণ কৰিছে সৰ্বমুঠ 366.48 কোটি টকাৰ বৰঙণি। লক্ষণীয়ভাৱে ইয়াৰ 70% বৰঙণিয়ে লাভ কৰিছে বিজেপিয়ে। বিজেপিয়ে ইলেক্টোৰেল ট্ৰাষ্টৰ পৰা লাভ কৰিছে সৰ্বমুঠ 259 কোটি টকা। বিপৰীতে কংগ্ৰেছে ইলেক্টোৰেল ট্ৰাষ্টৰ পৰা লাভ কৰিছে মাত্ৰ 50 লাখ টকা। ইলেক্টোৰেল ট্ৰাষ্টৰ পৰা বিজেপিৰ পাছতেই সৰ্বাধিক বৰঙণি লাভ কৰিছে বিআৰএছে। বিআৰএছে লাভ কৰিছে সৰ্বমুঠ 90 কোটি টকা। সমান্তৰালভাৱে ওৱাইআৰএছ কংগ্ৰেছে 16 কোটি টকা আৰু আম আদমী পাৰ্টীয়ে লাভ কৰিছে 90 লাখ টকা। উল্লেখ্য যে ইলেক্টোৰেল ট্ৰাষ্ট হৈছে 2013 চনত ৰূপায়ণ কৰা এখন আঁচনি। এই আঁচনিৰ অধীনত কোম্পানী এক্ট 1956-ত পঞ্জীকৃত কোম্পানীসমূহে ইলেক্টোৰেল ট্ৰাষ্ট গঠন কৰিব পাৰে। এই ইলেক্টোৰেল ট্ৰাষ্টসমূহত বৃহৎ কোম্পানী আৰু ব্যক্তিয়ে বৰঙণি জমা দিয়ে। সেই বৰঙণি বাৰ্ষিক হিচাপত ইলেক্টোৰেল ট্ৰাষ্টসমূহে ৰাজনৈতিক দলসমূহক বিতৰণ কৰে। 2022-23 বৰ্ষত সৰ্বাধিক বৰঙণি সংগ্ৰহ কৰা ইলেক্টোৰেল ট্ৰাষ্টটো হৈছে প্ৰুডেণ্ট ইলেক্টোৰেল ট্ৰাষ্ট। প্ৰুডেণ্ট ইলেক্টোৰেল ট্ৰাষ্টে সংগ্ৰহ কৰা বৰঙণিৰ পৰিমাণ 363 কোটি টকা। ট্ৰাষ্টটোক পুঁজি যোগান ধৰা বৃহৎ পুঁজিপতি গোষ্ঠীসমূহৰ ভিতৰত আছে মেঘা ইঞ্জিনিয়াৰিং, ছেৰাম ইনষ্টিটিউট, ভাৰতী এয়াৰটেল আদি কোম্পানীসমূহ। আনহাতে প্ৰুডেণ্ট ইলেক্টোৰেল ট্ৰাষ্টে আকৌ সৰ্বাধিক বৰঙণি প্ৰদান কৰিছে বিজেপিক। ট্ৰাষ্টটোৱে সংগ্ৰহ কৰা 363 কোটি টকাৰ 256 কোটি টকাই বৰঙণি হিচাপে প্ৰদান কৰিছে বিজেপিক। উল্লেখ্য যে ইলেক্টোৰেল বণ্ডৰ ক্ষেত্ৰতো 2017-22 চনলৈ ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহে লাভ কৰিছিল মুঠ 5,000 কোটি টকাৰ চান্দা। ইয়াৰে বিজেপিয়ে অকলেই লাভ কৰিছিল 5,271 কোটিৰ চান্দা। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।